Hello everyone, Nilakshi ক্ৰিয়েশ্যনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই নীলাক্ষী আজি আপোনালোকক দেখুৱাম এইকেইটা দহি কেনেকৈ এক্সট্ৰাকৈ গুঠি পেলাই চাদৰত বা মেখেলাতে হওক আজিকালি বহুতে ডিজাইন দিয়ে, মাজতো দিয়ে আৰু লগতে ব্লাউজতো লগাই বা কিছুমানে খাৰু তেনেকৈ তলৰ পিনে থোপ টাইপৰকৈ লগাই দিয়ে। গতিকে ভাবিছোঁ কেনেকৈ এইটো লগাই আপোনালোকৰ যদি শিকিবলৈ বিচাৰে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাওক। প্ৰথমতে মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ, মই কেইদিনমান ভিডিঅ' দিবলৈ পৰা নাই কাৰণ মই নতুনকৈ দোকান এখন ষ্টাৰ্ট কৰিছোঁ। গতিকে যিহেতু মোৰ সেইটোৱে এতিয়া বৰ্তমান লক্ষ্য আৰু উদ্দেশ্য হৈ পৰিছে, সেইকাৰণে তাত মই অলপ বেছি গুৰুত্ব দিব লগা হৈছে। তাৰে কাৰণে মই ইয়াতে অলপ মনোযোগটো কম দিব লগা হৈছে। মই গধূলি অলপ টাইম পাওঁ, আহি পেলাই অকণমান ভাগৰ লাগে, গতিকে ৰেষ্ট ল'ব লগা হয়। সেইকাৰণে মই এইবোৰ কৰিবলৈ টাইম নোপোৱা হৈছোঁ আৰু মই তাঁতশালত বহিবলৈ টাইম নোপোৱা হৈছোঁ। মোৰ চিষ্টাৰে অলপ বহি আছে, তাইও ইমান নোৱাৰে, তথাপিও চেষ্টা কৰিছে। গতিকে মই তাঁতশালৰো ভিডিঅ' কিছুমান আপোনালোকৰ ওচৰত দিবলৈ পৰা নাই। তাৰ কাৰণে মই আপোনালোকৰ ওচৰত দুখিত। কেতিয়াকৈ পাৰোঁ মই ঠিক নাই। আপোনালোকে আশীৰ্বাদ কৰিব যাতে মই নতুন বিজনেছটো একেবাৰে আগুৱাই লৈ যাব পাৰোঁ ভালদৰে। এতিয়া আহক এইকেইটা কেনেকৈ বনাব পাৰি মই আপোনালোক দেখুৱাম। মই সূতাবোৰ এইটো মাধুৰী সূতা বুলি কয়, অকণমান জিকমিকাই থাকে, দেখিবলৈ ধুনীয়া দেখি। গতিকে যদি আপোনালোকে বিচাৰে এই সূতাটো বজাৰত কিনিবলৈ পাব। বেছি দাম নহয়, কিবা 100 গ্ৰামত 20 টকাকৈ লয়। এই সূতাটোলে দহি গুঠিলে বহুত ধুনীয়া দেখি, ৰাতি হ'লে জিকমিকাই থাকে। আপোনালোকে দেখিছে লাইটৰ পোহৰত অলপ জিকমিকা আছে। গতিকে মই এই সূতাটো ব্যৱহাৰ কৰিছোঁ। আগতে মোক সুধিছিলে কি সূতা ব্যৱহাৰ কৰিছোঁ। মই কিছুমানত আৰতি গুলি বা কিছুমানত আৰচি সূতা তেনেকৈ ব্যৱহাৰ কৰোঁ। মই এইটোত মাধুৰী ব্যৱহাৰ কৰিছোঁ। এইকেইটা মই লেচা হিচাপত কিনি আনিছিলোঁ। এইকেইটা মই এনেকৈ ববিনত ফুৰাই লৈছোঁ আৰু ফুৰাই পেলাই ইয়াৰ পৰা উলিয়াই কিনে এনেকৈ মই নিজৰ আন্দাজ অনুসৰি ইমানমান মোটাকৈ উলিয়াই লৈছোঁ। গতিকে তাৰপিছত এতিয়া আহক এইকেইটা কেনেকৈ বনাব পাৰি মই আপোনালোকক দেখুৱাম। তাৰ আগতে কৈ লওঁ যে মই এইকেইটা বনোৱাৰ উদ্দেশ্যটো হ'ল এখন চাদৰত মই দহি এনেকৈ এটা ডিজাইন দি পেলাই বনাইছোঁ। এইকেইটা মোৰ একেবাৰে সম্পূৰ্ণ নিজা ডিজাইন। এতিয়া মই এই ভিডিঅ'টোত আপোনালোকক এইকেইটা নেদেখুৱাওঁ। নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখুৱাম এইকেইটা কেনেকৈ বনাব পাৰি। এতিয়া মাত্ৰ মই আপোনালোকক এইকেইটা কেনেকৈ এক্সট্ৰাকৈ বনাব পাৰি সেয়েহে দেখুৱাবলৈ বিচাৰিছোঁ। যদি আপোনালোকে শিকিবলৈ বিচাৰে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাওক। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই সূতাখিনি এনেকৈ লৈছোঁ। এইকেইটা সূতা এইকাৰণেই ভাল যে যেনেকৈ থওঁ তেনেকৈ থাকে, বেছি ওলাই নাযায় বা লৰচৰ নহয়। সেইকাৰণে এইকেইটা শিকিবলৈ বহুত ধুনীয়া আৰু সহজ হয়। এইডাল সূতা মই বেজিত দুডালকৈ সূতা ভৰাই লৈছোঁ। দুডাল মানে এডালেই লৈছোঁ, দুটা ফাল এনেকৈ লৈছোঁ। তাৰপিছত মই এইখিনি সমানকৈ লৈছোঁ। এনেকৈ লৈ পেলাই মই তলেদি সূতাডাল সোমাই দিছোঁ। তলেদি সূতাডাল সোমোৱাই লৈ এতিয়া গাঁঠি এটা ইয়াতে দি দিম। ইয়াতে ইমানমান ৰাখিছোঁ মই। এইকেইটাৰ সমান হ'ব লাগিব, সেইকাৰণে গোটেইকেইটা সমানকৈ মই ইমানমান দূৰত্বত গাঁঠি এটা দিছোঁ। একেলগে মই 3টা মাৰগাঁঠি দি ল'ম যাতে খুলি নাযায়। 3টাকৈ মই মাৰগাঁঠি দি লৈছোঁ। তাৰপিছত এইটো মই এনেকৈ ওলোটাই ল'ম। ওলোটাই লৈ ইয়াৰে সূতাডালৰ সমানত দুভাঁজ কৰি দি দিম। এনেকৈ দুভাঁজ কৰি দি মাজতে এটা টোপৰ নিচিনা দেখিছে, এই টোপৰ নিচিনাকৈ মই ইয়াতে গাঁঠি দিব লাগিব। ইমান বেছি একো টান নহয়, একেবাৰে সহজ। আপোনালোকে যদি ইচ্ছা কৰে তেনেহ'লে শিকিবলৈ পাৰে। আৰু আপোনালোকৰ নিজৰ ডিজাইন অনুসৰি আপোনালোকে চাদৰ বা মেখেলাত দি ল'ব পাৰে। চাদৰৰ পাৰিটো দিব পাৰে ডিজাইন, আজিকালি দিয়ে বহুতে। লগতে মাজতো কিছুমানে থোপ লগায়। গতিকে তেনেকৈ আপোনালোকে দিব পাৰে যদিহে আপোনালোকে দিবলৈ বিচাৰে। এতিয়া মই এই গাঁঠিটো এনেকৈ ইমানমান জেগা এৰি এটা টানকৈ গাঁঠি দি দিছোঁ। এতিয়া টোপটো হোৱাৰ পিছত এনেকৈ মই আৰু 2টা গাঁঠি দি দিম যাতে ধুনীয়াকৈ থাকি যায়, ওলাই নাহে। তাৰ কাৰণে মই 3টাকৈ গাঁঠি দি দিছোঁ। তাৰপিছত এইফালে ওলোটা চাইডে মই এনেকৈ সোমোৱাই দিছোঁ ভিতৰত। এতিয়া যিহেতু 2টা সূতাই সেউজীয়াই হয়, সেইকাৰণে ইমান চিনি নাপায়। কেতিয়াবা কিছুমান সূতাৰ আৰু মাধুৰী সূতাটোৰ লগতে এই সূতাটো মানে গুলি সূতাটো অলপ পাতল আৰু ডাঠ হয়, তাৰ কাৰণে চিনি পোৱা হয়। সেইকাৰণে এই সূতাটো ভিতৰত এনেকৈ বেজিটো সোমাই যাতে ভিতৰৰ পিনে উলিয়াই দিয়ে। যদি গম নোপোৱাকৈ তেনেকৈ আপোনালোকে দি দিব। এতিয়া মই এইকেইটা সমানকৈ লৈ কেঁচিখনেৰে কাটি দিম।
ইমানমান সমানকৈ কেঁচিখনেৰে কাটি দিছোঁ আৰু মই এনেকৈ অলপ উলিয়াই লৈ যদি অসমান হৈ আছে তেনেহ'লে সমান কৰি দিছোঁ আৰু লগতে ভাল দেখিবলৈ এইটো ৰাউণ্ড চিন কৰি আপোনালোকে কাটি দিব পাৰে সমান হৈ থাকিলে এনেকৈ অকমান দুইফালে কাটি দিব পাৰে দেখাত ধুনীয়া দেখি এয়া চাওক এনেকৈ মই বহুতকেইটা বনাই লৈছোঁ আপোনালোকক প্ৰথমতে দেখুৱাইছোঁ ইমানবিলাক মই বনাই লৈছোঁ এনেকৈ মই এইটো গোল্ডেন কালাৰৰ সূতাটোৰে মই এনেকৈ বনাই লৈছোঁ মই আপোনালোকক দেখুৱাই দিছোঁ গোল্ডেন কালাৰটো কেনেকৈ বনাইছোঁ এইটো আছিলে সেউজীয়াটো ঠিক তেনেকৈ গোল্ডেন কালাৰটো মই এনেকৈ উলিয়াই লৈছোঁ তাৰ পিছত সূতাটো মই এনেকৈ ভিতৰেদি মানে তলেদি সোমোৱাই দিছোঁ আৰু এনেকৈ গাঁঠি দিছোঁ দেখিছে ইমানমান এৰি পেলাই মই ইয়াতে এনেকৈ গাঁঠি দিছোঁ মই ইয়াতে তিনিটাকৈ গাঁঠি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে বেছিকৈ দিব পাৰে তাৰ পিছত এইটো ওলোটাই লৈ মাজেৰে ভাঁজ লগাই দিছোঁ গাঁঠিটোত মাজেৰে ভাঁজ লগাই দি ধুনীয়াকৈ তলফালে টানি নিছোঁ আৰু এইফালৰ সূতাডাল মই ৰাইট চাইডে ৰাখি দিছোঁ আৰু এতিয়া মই ইয়াতে তিনিটা গাঁঠি দিম গাঁঠিটো কেনেকৈ দিম আপোনালোকে মন কৰিব যাতে ওপৰৰ পিনে টোপটো উঠি থাকে সূতাডাল এনেকৈ লৈ এইফালৰ সূতাডাল এনেকৈ টানি আনি ইয়াতে টোপটো উঠাই থকাকৈ গাঁঠিটো দিছোঁ আৰু টানকৈ টানি দিছোঁ এনেকৈ মই তিনিটা গাঁঠি দিছোঁ আপোনালোকে দেখিছে এনেকুৱা সূতা নাপায় আৰু এইটো সূতাটো হ'ল একেবাৰে বডি কালাৰৰ সূতা গতিকে ইয়াতে যদি মোৰ সূতাডাল বাহিৰৰ পিনে ওলাই থাকে তেতিয়াহ'লে বেয়া দেখিব সেইকাৰণে মই বেজিটো ভিতৰেদি সোমোৱাই পেলাই তলেৰে উলিয়াই আনো যাতে ধৰিব নোৱাৰে ইহেৰে গাঁঠি দিছোঁ এতিয়া এইখিনিত যদিও গাঁঠি দিছোঁ ইমান গম নাপায় কিন্তু যদি ইফালে ওলাই থাকে তেতিয়াহ'লে এই দেখিছে গোল্ডেন কালাৰটোৰ লগত এইটো কালাৰ মেটচ কৰা নাই আৰু সেইকাৰণে ওলাই থাকিলে বেয়া দেখিব বুলি ভাবি পেলাই মই এনেকৈ তলেৰে সোমোৱাই দি সূতাকেইটাৰ মাজেৰে বেজিটো উলিয়াই আনিছোঁ দেখিছে সূতাকেইটাৰ মাজেৰে বেজিটো উলিয়াই অনাৰ পিছত ইয়াতে আৰু একো সূতা ওলাই নাথাকে দেখিছে একো ওলাই নাথাকে কোন পিনেদি মই উলিয়াই দিছোঁ গম নাপায় সেইকাৰণে মই এইটো এটা পদ্ধতি ব্যৱহাৰ কৰিছোঁ যদি আপোনালোকে নাজানে তেতিয়াহ'লে আজিৰ পৰা এনেকুৱা পদ্ধতি ব্যৱহাৰ কৰক দেখিবলৈ ধুনীয়া দেখি তাৰপিছত মই ইয়াতে সমানকৈ কাটি দিছোঁ এতিয়া কাটি দি পেলাই ইয়াতে মই অকণমান উলিয়াই অসমানখিনি কাটি দিম আৰু এইখিনি ৰাউণ্ডকৈ অলপমান কাটি দিম যাতে টোপটো ওলমি থাকোঁতে দেখিবলৈ ধুনীয়া দেখি এয়া হৈ গ'ল একেবাৰে সিম্পল আৰু একেবাৰে সহজ বেছি টান নহয় আপোনালোকে যদি মই আগতেও কৈছোঁ ডিজাইন দিব বিচাৰে তেনেহ'লে দি দিব পাৰে গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব যদিহে ভাল পালে আৰু কিবা শিকিবলৈ বিচাৰিছে তেনেহ'লে প্লিজ কমেণ্টত জনাব আৰু লগতে নতুনকৈ যদি মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ আৰু লগতে লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব আনৰো সুবিধা হ'ব আনেও শিকিব পাৰিব আপোনালোকৰ লগতে মই ভাবোঁ যে মোৰ পৰা শিকিব পাৰিলে মই বহুত সুখী হ'ম আৰু আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মোৰ নতুন বিজনেছটো আৰু আগুৱাই লৈ যাব পাৰোঁ লগতে আপোনালোকৰ ওচৰলৈ এনেকৈ পলমকৈ হ'লেও ভিডিঅ' দি থাকিব পাৰোঁ আজিলৈ আহিছোঁ পুনৰ লগ পাম এটি নতুন ভিডিঅ' লৈ ইয়াৰে পিছৰ ভিডিঅ'টো মই আপোনালোকৰ আগবঢ়াম যে মই চাদৰখনত মই দহিকেইটা এইকেইটাৰে কেনেকৈ গুঠিছোঁ সেই ভিডিঅ'টো মই আপোনালোকৰ ওচৰলৈ সোনকালে লৈ আহি আছোঁ তাৰ বাবে আপোনালোকে অপেক্ষা কৰক গতিকে থেংক ইউ আজিলৈ আহিছোঁ পুনৰ লগ পাম থেংক ইউ